দিলো তহঁতৰ প্ৰশ্ন উত্তৰ দিবলৈ আমি ঢাকা থৈছো নেকি তহঁতৰ কি প্ৰশ্ন কৰে সুধিবলৈ কওঁ নহ'লে আকৌ জেং হ'ব মদ খাবলৈ পইচা লাগে আৰু কি কোনে কৈছে এখাৰ গাড়ীৰ পৰা নামি আহক নহ'লে আমি যাবলৈ নিদিওঁ আমাৰ গাঁৱৰ ছোৱালী বিধৱা হৈ যাব অলপমান থাক তেতিয়াহ'লে দৰা নামি আহক কি হ'ল আমাৰ এটা প্ৰশ্ন আছে কাৰ পুকাৰ নাতি কলৈ যোৱা ইমান ৰাতি কাৰ চোতালত দিবা ভৰি কাক দিবা মালাধাৰী উত্তৰ দিয়ক দৰাই নাই মই এইবোৰ দিব নোৱাৰো ক'বই লাগিব কৈ দে পিতৌ এইবিলাক এটা দৰা গোচা নিয়ম আৰু এইবিলাক পৰম্পৰা আমাৰ ধেমালি কৈ দে মই ভদিয়া ল'ৰা নালিয়া নাতি বিয়া পাতিবলৈ যাওঁ মইনা মোৰ কইনা হ'ল মই এটা প্ৰশ্ন সুধিছো উত্তৰ কি প্ৰশ্নটো কি সুধিলো নহয় আৰে প্ৰশ্নটো নকলে উত্তৰ কি মই কেনেকে কম দেখিছ দৰাই উত্তৰটো কি নাজানে উত্তৰটো এটা দিশ পূব পশ্চিম উত্তৰ দক্ষিণ এই সাধাৰণ প্ৰশ্নটো উত্তৰকে নাজানে দৰা এডাল মূৰত কি আছে দেখিলি সিহঁতে মোৰ মূৰত ধৰিছে ঐ মই নকৰো বিয়া বল উভতি বল এইডাল ৰচোন ৰ সেইটোনো কি কথা সুধিলো মূৰত কেইডাল বকুল ফুলৰ মালাহে আছে ছোৱালী বিয়া কৰিবলৈ মন আছে যদি ভূমিকম্পবোৰ অলপ কমাও শুন উঠ ঐ সিহঁতে বাটত প্ৰশ্ন সোধে আৰু মাংস দিছে এইখন ইলাষ্টিক মাংস খা দেখিছনে মালটো লেডিছ নে কিয় শুনিলে আকৌ কিবা এটা লাগিব এই কালে ভয় কৈছো আমি তৰা ঘূৰা মানুহ নেমুদে তহঁতৰ বা ভাত কেইটা মানুহ শান্তিৰে খাব নোৱাৰিও তহঁতে আকৌ জ্বলাতে টেঙা দিবলৈ আহিছ ঐ কোনো ৰকম ফটা বা জইন হৈছেহে বাঁহৰ জইনৰ কথা বাদ দে ইহঁতে যে তোৰ নাকৰ জইনটো ভাঙিছিলে সেইটো কথা মনত ৰাখ ইহঁতে এইবোৰ কথা কৈ আমাক অপমান কৰিবলৈ আহিছে ভাত খাবলৈ মন আছে খা নহ'লে উঠি গুচি যা উঠ যি কৰ কৰি থাকত তহঁতে কি এইবিলাক কথা কৈ আমাক অপমান কৰিবলৈ আহিছ ঐ ৰচোন তহঁতে ইমান চিঞৰ বাখৰ কিয় কৰিছ মনে মনে ভাত খাই থাক ঐ তহঁতে মিছা মিছিকে ইমান হুলস্থুলকে কৰি আছ বাহিৰলৈকে শুনা পায় আৰু ককাইদেউ দৰ অকণমান যে বেছি আমি দুটা হলো বিহুৰ ভূত আমাৰ বাহিৰে ইয়ালে আৰু কোন আহিব তই এফাকে বিহু গীত গা বিহুখন জুৰু আৰু মই নাচো এখন গোটেইখন একেবাৰে মৰিহালি যেনে পাইছো এইডাল কিয় এইডাল গাঁৱৰ সকলোৱে একেলগে চিপ দিয়াই লৈ পেলাই থৈ গৈছে এইডাল ৰছী টনা খেলৰ বাবেহে অনা যেন পাইছো পৰহি নাকে যেতিয়া মই মধুপুৰৰ ফালে তই সোণাপুৰৰ ফালে ধৰ দুইটাই টনা বুলি ক'ব ৰ এইটো হ'ল আমাৰ সীমা তই সেইফালে ধৰ মই এইফালে ধৰিছো ধৰ ইমান সোনকালে আমি অহা মানুহ দেই আমাৰ গাঁৱৰ চব্জিবিলাক কি হাতীকে খোৱা বুলি ভাবিছ নেকি আমিও খাওঁ লগা আমি মৰম নকৰিলে তহঁতৰ গাঁৱৰ কোনোবাই ভাতেই নাখায় চুপহিত
দেখিলি নিজৰ ভিতৰতে খোৱা কামোৰা কৰি একো লাভ নাই দুয়োখন গাঁও লগ লাগিলেহে বিহুখন পাতিব পৰা যাব ঐ আহা বিহুখন আৰম্ভ কৰি দিওঁ